নমুনা বিশেষভাৱে সক্ষম এজন যুৱক উদালগুৰিৰ কলাইগাঁও মাজৰ চুবাৰ গণেশ্বৰ বড়ো নামৰ যুৱকজনৰ দুয়োখন হাতী অকামিলা আৰু অস্বাভাৱিক তথাপিও এই দুয়োখন হাতীৰে এখন মটৰচাইকেলত জীৱন জীৱিকাৰ তাগিদাত ঘূৰি ফুৰে দিহিঙে দীপাঙে তেওঁৰ দুচকীয়া বাহনখনেই এতিয়া উপাৰ্জনৰ একমাত্ৰ সম্বল এই গাড়ীখনতেই মেটমৰা শিশুৰ বিভিন্ন খাদ্য সামগ্ৰী যেনে চিপছ চকলেট আদি কঢ়িয়াই দোকানে দোকানে বিক্ৰী কৰি আহিছে তেওঁ অধিক জনাব আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথে জীৱন যুঁজত হাৰ নমনা বিশেষভাৱে সক্ষম এজন যুৱক হৈছে গণেশ্বৰ বড়ো তেওঁৰ ঘৰ ওদালগুৰি জিলাৰ কলাগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত ৰূপা তলত মই যুৱকজনক মোৰ কেমেৰা সজীৱ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইদৰে তেওঁ আচলতে এই যুৱকজনে বিশেষভাৱে সক্ষম হ'লেও তেওঁ কিন্তু এটা কথা ক'ব লাগিব যে নিজৰ পৰিয়ালটো পোহপাল দিবৰ বাবে তেওঁ এই এখন স্কুটাৰেৰে তেওঁ বিভিন্ন দোকানে দোকানে সামগ্ৰী খোৱা বস্তুৰে আৰম্ভ কৰি বিভিন্ন সামগ্ৰী তেওঁ ফেৰি কৰে আৰু ফেৰি কৰি নিজৰ পৰিয়ালটো তেওঁ চলাই আছে কিন্তু অতি পৰিতাপৰ কথাটো হ'ল যে তেওঁৰ একমাত্ৰ যিটো সন্তান তেওঁ আচলতে এই পৃথিৱীত অহাৰ লগে লগে বিশেষভাৱে সক্ষম হৈয়ে তেওঁ আহিলে তাৰপিছত তেওঁ তথাপিও কিন্তু এই জীৱন যুঁজত তেওঁ হাৰ মনা নাই পোনে পোনে মই গণেশ্বৰ বড়োৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ কি ক'ব কিমান বছৰৰ পৰা আপুনি এই কামটো কৰি আছে গড়ে 3 বছৰ হ'ব এতিয়া ফেৰি কৰা 3 বছৰ হ'ব সামগ্ৰী চিপছ চকলেট চানা গুটখা ক'ৰবাত কিবা কিবি মেমি মেগি এনেকে আপুনি কিমান কিলোমিটাৰ প্ৰতিদিনে ঘূৰে 60-50 এনেকুৱা হয় মানে যিহেতু আপোনাৰ দৰে বহু মানুহে বাছ ষ্টেণ্ডতে হওক টাউনতে হওক হাতে মানুহৰ মাজত ভিক্ষা খুজি ঘূৰি ফুৰে কিন্তু সেই কামটো নকৰি আপুনি এই কামটো কৰিছে সেই কামটো ভাল নে আপোনাৰ এই কামটো ভাল বুলি আপুনি ভাবে নাই এইটোৱে ভাল মোৰ মতে ভিক্ষা কৰাটো মোৰ কাৰণে সম্ভৱ আপোনাৰ এই পৰিয়ালটো পোহপাল দিওঁতে আপোনাৰ কিমান কষ্ট হয় যিহেতু আপুনি প্ৰতিদিনে ঘূৰি ফুৰিব লাগে কোনোবাদিনা আপুনি যাব নোৱাৰো বা অসুখ বিসুখ হ'লে তাৰপিছত কেনেদৰে চলে আপুনি বহুত কষ্ট হয় তেওঁ মানে এনেকৈ 200-100 এনেকৈ চলি আছোঁ আপোনালোকৰ দৰে বিশেষভাৱে সক্ষম লোকসকলে চৰকাৰৰ পৰা বিভিন্ন সা সুবিধা পাব লাগে বা আপুনি আপুনি পাইছে নে নাই এই এই ক্ষেত্ৰত আপুনি কি কি পালে এতিয়া বৰ্তমান পোৱা নাই আগতে অলপ অলপ পাই আছিলোঁ এতিয়া টোটেলি বন্ধই হৈ আছে পইচাবিলাক পোৱাটো আৰু লগতে ঘৰটো পোৱা নাই এইবাৰ দিম বুলি কৈছে ঘৰটো নাম আহিছে মানে চৰকাৰৰ পৰা ইমান দিনে আপুনি ঘৰ এটাও পোৱা নাই আজি 10-12 বছৰ হৈ গ'ল এইবাৰ নতুনকৈ লিজ আহিছে দিব বুলি কৈছে আৰু বাতৰিত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে ষ্ট্ৰং আৰু বুধিয় মাইথান নিৰ্মাণৰ মানদণ্ড মাইথান